Sutia Zonogusti, Zonogusti Gornaro, Saito Honor Padano David, Hemaji, Telezonot, Hodu, Hemajila Sutia Satanta, we do our record. I know, Pati Bogi Honor, Hojugo, Onustokra, Bikal Gonomo, I just say, whenever it is some of the Queso, Sutia, Hurum Sutia Satanta, Baboti, Mohembra, Imude, Yate, Uda, the Hokan Padan with Hobbilukito Hose, Homantol, Yate, Zirahon, Logote, Oinan, Bimino, Lahumor. এবা হসারি লোক সমবেত হইছে মই দিশাংক দেখাইছো রাই জিলাখনৰ বিভিন্ন পান্তৰ ৰাইজ আহিছে আৰু তেওঁলোকে ইতিমধ্যে আসলে জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত তেওঁলোকে এই কাৰ্য হৈছে যেটো বিখাল সমূহ গণসমূহ তেওঁলোকে অংশগ্ৰহণ কৰিছে মই সামগ্ৰিক দৃশ্য দেখাইছো আমাৰ কিন্তু দাবী দাবী হৈ থাকিব দাবী সমূহ কাৰ্য কৰিলে হ'ব আৰু আমি সরকার হ'ব ইতিমধ্যে আপোনালোকে দেখিছে যে জিলাখনৰ বিভিন্ন প্ৰান্তৰ যি লোক পুৰুষ মহিলা আবাল বৃদ্ধ বনিতা ইতিমধ্যে এই জিলাখনৰ বিকল গণসমাৱেশত অংশগ্ৰহণ কৰিছে আৰু কেইবাটাও তেওঁলোকৰ দাবী আছে বিশেষকৈ জনজাতিকৰণৰ সাহিত্য সংগ্ৰহণ তথা সমাজৰভাৱে যি সুতীয়া জাতিৰ যিসমূহ কীৰ্তিচিহ্ন আছে এই কীৰ্তিচিহ্নসমূহ তেওঁলোকে সংৰক্ষণ আৰু ইয়াক বা আচলতে পৰ্যটনৰ বিষয় যাতে আগবাঢ়িব পাৰে সেই তেওঁলোকে দাবী তুলি আহিছে আৰু এই বিশাল গণসমাৱেশত তেওঁলোকৰ যিসমূহ ভাৱ অংশগ্ৰহণ কৰিছে সামগ্ৰিক তেওঁলোকৰ যিটো নেতৃত্ব আছে তেওঁলোকৰ উপদেষ্টা মণ্ডলী আছে আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম যিহেতু আজি তেওঁলোকে আজি এই বিশাল গণসমাৱেশ কাৰ্যসূচী ৰূপায়ণ কৰিছে আপোনালোকে আজি যিটো বিশাল গণসমাৱেশ কাৰ্যসূচী ৰূপায়ণ কৰিছে ধাৰাবাহিকভাৱে আপোনালোকে আন্দোলনৰ ধাৰা অব্যাহত ৰাখিছে আৰু দেখিছোঁ যে চৰকাৰে প্ৰতিশ্ৰুতি বন্ধা পোৱাই গৈছে কিন্তু নিৰ্বাচনৰ সময়ত পুনৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিব স্পষ্ট কথা এই গণসমাৱেশৰ জৰিয়তে আমি পুনৰবাৰ এইখন বিজেপি নেতৃত্বাধীন চৰকাৰৰ এগৰাকী সাম্প্ৰদায়িক স্বেচ্ছাচাৰী আৰু দাম্ভিক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি সকীয়নি প্ৰদান কৰিছোঁ যে শীঘ্ৰে আমাৰ চুতীয়াসকলক জনজাতি মৰ্যাদা প্ৰদান কৰক আৰু স্বায়ত্তশাসন প্ৰদান কৰক অন্যথা কিন্তু আমি এইখন বিজেপি চৰকাৰক আমি কিন্তু আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিক আমি অসমৰ পৰা পুলিয়ে পোখা আমি কিন্তু উৎখাত কৰিবৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ আমি বহুত সহ্য কৰিলোঁ আমাক বহুত পৰাণনা কৰা হ'ল বহুত লাঞ্ছনা কৰা হ'ল আৰু কিন্তু আমি চুতীয়াসকলে কিন্তু আমি আমি হাত সাবটি বহি নাথাকোঁ ইতিমধ্যে চুতীয়া ৰাজ্যাগ্ৰত হৈছে সৰু ৰকম চুতীয়া ছাত্ৰ সন্ধা আমি বিভিন্ন আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ ইয়াৰ পিছতো যদি আমাৰ এই দীৰ্ঘদিনীয়া এই সমস্যাকেইটা সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু যদি ভূমিকা গ্ৰহণ নকৰে এইগৰাকী আচলতে বহুতে কয় যে দক্ষ মুখ্যমন্ত্ৰী বুলি কয় আমি কিন্তু এইগৰাকী স্বেচ্ছাচাৰী দাম্ভিক এগৰাকী অহংকাৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি কিন্তু দক্ষ বুলি আমি স্বীকৃতি নিদিওঁ এগৰাকী সাম্প্ৰদায়িক আৰু তেখেত দক্ষ যে হিন্দু মুছলিমৰ নামত ৰাজনীতি কৰাৰ ক্ষেত্ৰত দক্ষ আৰু লেংমৰা ৰাজনীতিৰ ক্ষেত্ৰতে তেখেত দক্ষ আচলতে তেখেত যদি সঁচাকৈ দক্ষ যে শীঘ্ৰে আমাৰ চুতীয়াসকলক জনজাতি মৰ্যাদা প্ৰদান কৰি দক্ষতা প্ৰমাণ কৰিবৰ কাৰণে কিন্তু আমি দাবী জনাইছোঁ জাতি মাটি ভেটি সপোন দেখুৱাই পিনি তেখেতলোকে ৰাজ শাসন কৰিছিল আৰু আজি জাতি মাটি সপোন সপোন সেই সপোনবিলাক তেখেতলোকে দলিয়াই দি পিনি তেখেতলোকে অকল কেৱল ৰাজনীতি আৰু ৰাজনীতি কৰিছে আৰু চুতীয়াসকলক বিজেপি চৰকাৰে চূড়ান্তভাৱে প্ৰতাৰণা কৰিছে আৰু আজি আমি স্পষ্টভাৱে এই ধেমাজি জিলাৰ গণসমাৱেশ খুলি পৰা আমি অসম চতিয়া ছাত্ৰ সন্ধে আমি সকীয়াই দিব বিচাৰিছোঁ কেন্দ্ৰীয় আৰু বিজেপি চৰকাৰক যদি আগন্তুক 26 চনৰ নিৰ্বাচনৰ আগে আগে চুতীয়াসকলক যদি জনজাতি মৰ্যাদা আৰু স্বায়ত্তশাসন প্ৰদান নকৰে তেন্তে চিৰদিনৰ কাৰণে অসমৰ ভূমি পৰা বিজেপি চৰকাৰক ব্ৰহ্মপুত্ৰ দলিয়াই দিব কাৰণে ইতিমধ্যে চুতীয়াসকলে অনুভৱ প্ৰস্তুত কৰিছে প্ৰতিবাদমুখৰ হৈ পৰিছে তেওঁলোকৰ ইতিমধ্যে নেতৃত্বই উল্লেখ কৰিছে যে আগন্তুক যি 2026ৰ নিৰ্বাচনৰ পূৰ্বে যদিহে চুতীয়া জনগোষ্ঠী জনজাতিকৰণ প্ৰদান নকৰে তেনেহ'লে আগন্তুক 26ৰ নিৰ্বাচনৰ পূৰ্বে যদি জনজাতিকৰণ প্ৰদান নকৰে তেনেহ'লে বিজেপি দলটোক তেওঁলোকে শাসনৰ গাদীৰ পৰা তেওঁলোকে ক্ষমতাচ্যুত কৰিবলৈ তেওঁলোকে বদ্ধপৰিকৰ আৰু এইসকল লোক তেওঁলোকে চুতীয়া জনগোষ্ঠীৰ বিভিন্ন প্ৰান্তৰ ধেমাজি জিলাৰ বিভিন্ন প্ৰান্তৰ লোকসকল আহিছে তেওঁলোকে এই বিশাল গণসমাৱেশত অংশগ্ৰহণ কৰিছে এটাই উদ্দেশ্য যে চুতীয়া জনগোষ্ঠী জনজাতিকৰণত তেওঁলোকে এই বিশাল গণসমাৱেশত সাজু হৈছে গণসমাৱেশত তেওঁলোকে উপস্থিত হৈছেহি আৰু ধাৰাবাহিকভাৱে যিটো চুতীয়া জনগোষ্ঠী ছাত্ৰ সন্থাৰ ইতিমধ্যে বাৰম্বাৰ তেওঁলোকে আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে দিল্লী ডিস্পুটত তেওঁলোকে প্ৰতিবাদ অব্যাহত ৰাখিছে তাৰপিছতো কেন্দ্ৰই যিহেতু বিজেপি চৰকাৰখনে যিটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰখনে নিৰ্বাচনৰ পূৰ্বে যিটো প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে অসমৰ 6 জনগোষ্ঠী জনজাতিকৰণ কৰা প্ৰদান কৰা হ'ব কিন্তু সেয়া তেওঁলোকে কেৱল মাত্ৰ তেওঁলোকৰ যি আচলতে যিখন আচলতে নিৰ্বাচনী যি প্ৰতিশ্ৰুতি হৈ গ'ল তাৰ পৰিৱৰ্তে কিন্তু জনজাতিকৰণৰ যি ফাইল আজিও কিন্তু ডিস্পুটে পৰি ৰৈছে তাৰ সেই পৰিৱৰ্তে কিন্তু এটা একেধৰণে হোৱা নাই মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে যে প্ৰতিবাদ কৰিছে ধেমাজিৰ বিশাল গণসমাৱেশৰ থলী আৰু এনেধৰণেই
আজি হৰু ধেমাজি জিলা সুতিয়া ছাত্ৰৰ উদ্যোগত ধেমাজি টেলিজনত বিখাল গণভাৱে খৰজৰিতে চৰকাৰক হুংকাৰ প্ৰদান কৰা হৈছে যে অহা 2026ৰ নিৰ্বাচনৰ পূৰ্বে যদি জনসংযোগ প্ৰদান কৰা নহয় তেনে বিজেপি আগন্তুক দিনত অসমৰ মাটিৰ পৰা তেওঁলোকে দলিয়াই দিবলৈ কুণ্ঠা বন্ধ কৰে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ